বৰপেটা ৰোডৰ শিমলাগুৰিৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতে হাজাৰ হাজাৰ ম্যাদ উকলা ঔষধৰ বটল, যাৰ ফলত তীব্ৰ ভাবুকি কঢ়িয়াই নিছে জীৱকুলৰ বাবে। কোনে পেলাই থৈ গল এইসমূহ ম্যাদ উকলি যোৱা ঔষধৰ বটল? কোনে নাকি লগাব এই ধৰণৰ কাণ্ড জ্ঞানহীন ব্যৱসায়ীক? নামনি অসমৰ বাণিজ্য প্ৰধান চহৰ বৰপেটা ৰোডৰ চহৰখনৰ শিমলাগুৰি চকৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত একাংশ ব্যৱসায়ীয়ে নিশাৰ অন্ধকাৰ সুযোগ লৈ হাজাৰ হাজাৰ ম্যাদ উকলি যোৱা ঔষধ চিৰাপ পেলোৱা কাৰ্যই এতিয়া ভাবুকি কঢ়িয়াই আনিছে জীৱকুলৰ বাবে। ইয়াৰ আশে পাশে কেইবাখনো শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীৰ লগতে দৈনিক ব্যৱসায় বাণিজ্য কৰিবলৈ বিভিন্ন প্ৰান্তৰৰ মানুহে এই ৰাষ্ট্ৰীয় ঘাইপথেৰে যাতায়াত কৰে। ম্যাদ উকলি যোৱা ঔষধৰ লগতে গেলা পচা আৱৰ্জনাৰ ফলত এক দুৰ্গন্ধময় পৰিৱেশৰ মাজেৰে দৈনিক পাৰ হয় সহস্ৰাধিক লোকৰ লগতে ছাত্ৰ ছাত্ৰী। চকু মুদা কুলিৰ ভাৱত বিভাগীয় কৰ্তৃপক্ষ, কিয় নিমাত বিভাগীয় কৰ্তৃপক্ষ? পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰিব এই ধৰণৰ কাণ্ড জ্ঞানহীন ব্যৱসায়ৰ বিৰুদ্ধে বিভাগীয় কৰ্তৃপক্ষই? আমি বহুত দুখেৰে জনাওঁ, আজি 31 নং ৰাষ্ট্ৰীয় ঘাইপথত যিখিনি আৱৰ্জনা ইয়াতে পেলাইছে, বহুত মানুহৰ অসুবিধা হৈছে। মানুহবিলাক ইয়াতে যাব পৰা নাই, গাড়ী মটৰৰ পৰাও মানে আপোনাৰ চেণ্ট ওলাই যায়, ইয়াতে বহুত মানুহৰ অসুবিধা হ'ব। এই বস্তুটো আপোনাৰ গৰু ছাগলী বা কিবাই খালে বেমাৰৰ আজাৰৰ দেখা দিব। গতিকে অনুৰোধ জনাইছোঁ বৰপেটা ৰোড পৌৰসভাৰ সন্মানীয় সভাপতিক আহ্বান জনাইছোঁ, অতি সোনকালে এইটো বিধ ব্যৱস্থা কৰিব লাগে। এইবিলাক মেদ্য ঔষধ কোনে পেলালে এইটো সঠিক তদন্ত কৰিব লাগে। এই ঔষধবিলাক ক'ৰ পৰা আহিল, কোনে এইবিলাক ঔষধ ইয়াতে পেলালে, সঠিক তদন্ত আমি বৰপেটা ৰোড পৌৰসভাৰ ডাঙৰীয়াক, পৌৰসভাৰ সভাপতি ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ। অসম আদিত্য, বৰপেটা।